আমাৰ যেটো বদনাম আছে যে মুছলমানে বিজেপিক ভোট নিদিয়ে সেইদিনা আমি আছিলোঁ মুতাৰ খান আছিলে মই আছিলোঁ আমাৰ যিখন মিটিং হৈছিল তেখেতৰ চেম্বাৰত ইমান দুখ কৰি চন্দ্ৰমোহন পাটোৱাৰী কৈছে মোৰ চকুপানী ওলাই গ'ল কি কম মই কান্দি দিলোঁ এইটো কাৰণে মই কান্দিলোঁ মুছলমানে ভোট নিদিয়ে আমাৰ এটা বদনাম আছে এজিপিকো নিদিয়ে বিজেপিকো নিদিয়ে মুছলমানে কিয় নিদিয়ে দাদা আমি কৰিছোঁ মই কি উত্তৰ দিম আপোনালোকে কওক মুক্তাৰ আছে কি উত্তৰ দিম আপোনালোকে কওক বেয়া নাপাব মোৰ অকণমান আৱেগিক কথাটো মোৰ ওলাই গৈছে দুখ লাগিছে তো আমি সহ্য কৰিব লাগে কিছুমান কথা য'ত য'ত গৈ আজি মই ৰাজ্য কৰি আছোঁ ৰাজ্যখন কিছুমান কথা মই সহ্য কৰিব লাগে তেওঁ বিজেপি কয় কি কৈছে এতিয়া মোৰ দুখ লাগে যে হয় আমি মুছলিমখিনিয়ে বিজেপিক গ্ৰহণ কৰিব পৰা নাই কিয় এইটো অৱস্থা হৈছে সেইটোতো হ'ব নালাগে আমি সকলো মিলা কৰি কি কাৰণে আমি অবিশ্বাস কৰিম এনে ইয়াত যিখিনি আছে মুছলিম মানুহ মই তেওঁলোকক প্ৰশ্ন কৰিলোঁ গৰু খাই নেকি সকলোৱে গৰু কৰা কম কৰিছে নেকি কোনোবাই নাই কৰা নাই খাই আছেনে চবেই অঁ মজুৰত আমাৰ আজান দিয়া মাইকটো বন্ধ কৰিছে নেকি কোনোবাই তেতিয়া কি হ'ল আজি বিজেপি বিজেপিয়ে শাসন কৰা চাৰে পাঁচ বছৰ হৈ গ'ল চেণ্ট্ৰেলত আৰু আমাৰ ইয়াত কিমান তিনি বছৰ হৈ গ'ল কিয় এইটো হোৱা নাই যে সাম্প্ৰদায়িক সাম্প্ৰদায়িক যদি হ'লে সেইটো কৰিলে আৰু মই মোৰ কব কিমান ভাল পাওঁ বিজেপি যিদিনাখন সাম্প্ৰদায়িক হ'ব সেইদিনা মই ওলাই যাম খোদাৰ কথা খাই গৈছোঁ এইটো সকলোৱে জানো আমাৰ পাৰ্টিটো জানে আমাৰ এজন এজন মানে বিশেষ লিডাৰে মই নাম নকওঁ তেখেতে কৈছিলে যে দাড়ি টুপি আমাক নালাগে দাড়ি টুপিৰ ভূত আমাক নালাগে মোৰতো খং উঠি গ'ল লগে লগে মই প্ৰেচিডেণ্টলৈ ফোন কৰি কথা ক'ব নোৱাৰোঁ কিয় কৰিছে মই বোলো ধুবুৰীত আছো পঞ্চায়ত ইলেকশ্যন হৈ আছে উত্তৰ হুছেইনে জানে এইটো কথা আপোনালোকে জানেনে মই নাজানো তেওঁ কৈছে আপুনি দাদা যি মন যায় প্ৰেছ নি মাতিলোঁ আপুনি যি মন যায় তাকে কওক প্ৰেছত মাতি মই ক'লোঁ মোৰ আব্বাই টুপি পিন্ধে মোৰ আব্বাই লুঙি পিন্ধে মোৰ আব্বাৰ দাড়ি আছে মোৰো দাড়ি আছে মই কি বাংলাদেশী হৈ যাম নেকি আজিৰ পৰা এই আমাৰ ইয়াত ৰাজ্যিকত এইখন মজিয়াত কোনো জানে সেই কথাখন নকয় তেতিয়া লাজত পৰিছে কোনো নকয় ৱাৰ্ণিং দিছোঁ মই কিহৰ কাৰণে দিছোঁ কমটোৰ কাৰণে কিবা কথা চিন্তা কৰি মানুহখিনিৰ কাৰণে কিবা এটা চিন্তা কৰি মানুহখিনিক প্ৰটেকশ্যন দিয়াৰ কাৰণে মোক